Kota soya, puja bundia, puja. Tapi stop bilang nusu baca nake mau sanggup mukhi. Hehe. Oi, kau curi aja ni, kau lari saja nake. তোমা লকে মানে কিও ন বুজা কিও এটু লগত এনেকে টানা ধোয়া কৰি আছা উমা নেপাই নহয় গৃষ্টিখনত এনেকে বস্তু লগত খেলাধুলা কৰিব একেবাৰে সৰিয়াই দিব মন যায় পাঁচটা আঙুলি সিন গালত বহি যাব তুইও কম নহয় টেপেৰি এটু বস্তু লগত এনেকে টানা ধোয়া কৰি আছে উমা বেয়া হৈ যাব নহয় এনেকে নকৰিবা সৰিয়াই দিম কেতিয়াবা ও উমা হেৰা কি হ কি হলে এও হেৰি কি ন মিঠিয়ে খান জীৱ মই তোমালোকৰ লগত নাথাকিম মই চন্দ্ৰমুখী মোক বনত মাতি আছে দেখা নাই নেকি তুমি কেনেকুৱা নকবা চন্দ্ৰমুখীৰ বিষয়ে একেবাৰে শৰ্মাই দিম পাঁচটা আঙুলিৰ দাঁত বহি যাব মোক এতিয়া বনত মাতিছে মই কোনোবাই দেখা পালে দেখোন লাজ লগো হবা লাগিব এতিয়া চাৰিকা ইজি ৰাম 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 মই দেখোন মানুহ হেৰি নপৰ তেনেকে নুচুবা মই চন্দ্ৰমুখী পাপিষ্ঠবিলাক মোক বনত মাতি আছে মই যাওঁ মই বনত যাম নচুবা তোমালোকে পাপিষ্ঠবিলাক চোৰ মাৰি দিম টানা ধোঁৱা কৰিছে মই বনত যাম এতিয়া বুজিলাবা পাপিষ্ঠবিলাক কিয় তেনেকে চন্দ্ৰমুখীক অত্যাচাৰ কৰি আছা বনত যাম মই
I love you. I think I got a canipal. I don't know. Yeah, keeping it so egg like order. They had to marry me, she moved to Bapi, but they had Hamra Hulemut. Move on, let's go. Move on, not much. Where put them? Nana, put them on. Nana, put them on. Look at what you put to. You saw them, look at them too much. Look, Matin, one at all. Why put them on? I'm going to go to the house. Hey, Kiko said to Madame Mugina. Gun, look at the action.